বন্ধু বান্ধৱীসকল, আগৰ শিতানে সোধা আপোনালোকক প্ৰশ্নটো আছিল, মহাপুৰুষ মাধৱদেৱৰ ৰচিত প্ৰধান পুথিখনৰ নাম কি? এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ল নামঘোষা। এই প্ৰশ্নৰ শুদ্ধ উত্তৰ দিয়া প্ৰথম দহগৰাকীৰ নাম হ'ল পিংকী শইকীয়া, কৃষ্ণা পাউল, মামণি নাথ, মনোৰঞ্জন ৱাই এম, ৰাজ আই বি, বন্তি চুতীয়া, মুকুল ডেকা, বিনোদ বেজবৰুৱা, মাধুস্মিতা আৰু শিল্পা শইকীয়া। আপোনালোকে শুদ্ধ উত্তৰটো কমেণ্ট কৰি জনোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত আপোনালোকৰ বাবে 10টা আচৰিতধৰণৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আগবঢ়াইছোঁ আৰু প্ৰত্যেকটো প্ৰশ্ন উত্তৰ দিবলৈ আপোনালোকৰ হাতত থাকিব 5 ছেকেণ্ডকৈ। উত্তৰ দিবলৈ যদি 5 ছেকেণ্ডতকৈ অধিক সময়ৰ প্ৰয়োজন হয় তেন্তে ভিডিঅ'টো পজ কৰি ল'ব। আৰু ভিডিঅ'টো শেষত আপোনালোকৰ বাবে এটা প্ৰশ্ন আগবঢ়াইছোঁ, সেই প্ৰশ্নটো শুদ্ধ উত্তৰটো আপোনালোকে জানে যদি কমেণ্ট কৰি জনাব। আমি অহা হেতেনৰ শুদ্ধ উত্তৰ দিয়া প্ৰথম 10গৰাকীৰ নাম উল্লেখ কৰিম। আহকচোন পলমনকৈ প্ৰশ্নকেইটাৰ ফালে আগবাঢ়ো। প্ৰথম প্ৰশ্নটো হ'ল, মহাত্মা গান্ধীক মহাত্মা নামটো কোনে দিছিল? সময় আৰম্ভ। এনেধৰণৰ 10টা অজান তথ্য জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব। এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ল, মহাত্মা গান্ধীক মহাত্মা নামটো ৰবীন্দ্ৰনাথ ঠাকুৰে দিছিল। 2 নম্বৰ প্ৰশ্ন, কোনজন ব্যক্তিক মাত্ৰ 1 মিনিটৰ বাবে জেল দিয়া হৈছিল আপুনি জানেনে? এই প্ৰশ্নৰ উত্তৰটো হ'ল আমেৰিকাৰ জোমন্স। তেওঁ ৰাস্তাত সুৰাপান কৰি ৰাস্তাৰ মানুহক দুৰ্ব্যৱহাৰ কৰাৰ বাবে আদালতে মাত্ৰ 1 মিনিটৰ বাবে জেল দিছিল। 3 নম্বৰ প্ৰশ্ন, ভাৰতীয় নোটত মহাত্মা গান্ধীৰ আগত কাৰ ফটো আছিল? সময় আৰম্ভ। এই প্ৰশ্নৰ উত্তৰটো হ'ল অশোক স্তম্ভৰ। ভাৰতীয় নোটত মহাত্মা গান্ধীৰ আগত অশোক স্তম্ভৰ ফটো আছিল। 4 নম্বৰ প্ৰশ্ন, 1969 চনৰ 2 অক্টোবৰত মহাত্মা গান্ধীৰ জন্ম হৈছিল, সেই দিনটো কি বাৰ আছিল? আপোনালোকে ভাবি চাওকচোন সেই দিনটো কি বাৰ আছিল। সময় আৰম্ভ। সেই দিনটো শুক্ৰবাৰ আছিল। আৰু আপোনালোকক জনাই থওঁ যে মহাত্মা গান্ধীৰ মৃত্যুদিনাও শুক্ৰবাৰ আছিল আৰু আমাৰ দেশ স্বাধীন হোৱা দিনটো শুক্ৰবাৰ আছিল। 5 নম্বৰ প্ৰশ্ন, কোনবিধ চৰাই প্ৰতি ছেকেণ্ডৰ মূৰে মূৰে নিজৰ ৰং সলনি কৰে? সময় আৰম্ভ। এই প্ৰশ্নৰ উত্তৰটো হ'ল চুৰাকাফ। এইবিধ চৰাই প্ৰতি ছেকেণ্ডৰ মূৰে মূৰে নিজৰ ৰং সলনি কৰি থাকে। 6 নম্বৰ প্ৰশ্ন, কোনে মহাত্মা গান্ধীৰ বিষয়ে 1.78 ঘণ্টা ব্যাখ্যা কৰি বিশ্ব ৰেকৰ্ড কৰে? সময় আৰম্ভ। এই প্ৰশ্নৰ উত্তৰটো হ'ল শিক্ষক কাঠিৰাভা এম পেথিয়ে মহাত্মা গান্ধীৰ বিষয়ে 78 ঘণ্টা ব্যাখ্যা কৰি বিশ্ব ৰেকৰ্ড কৰে। 7 নম্বৰ প্ৰশ্ন, মহাত্মা গান্ধীৰ পত্নীৰ নাম কি আছিল আপুনি জানেনে? এই প্ৰশ্নৰ উত্তৰটো হ'ল কস্তুবা গান্ধী। মহাত্মা গান্ধীৰ পত্নীৰ নাম আছিল কস্তুবা গান্ধী। 8 নম্বৰ প্ৰশ্ন, ভাৰতৰ একমাত্ৰ মহিলা কামাণ্ড প্ৰশিক্ষকগৰাকীৰ নাম কি? সময় আৰম্ভ। এই প্ৰশ্নৰ উত্তৰটো হ'ল সীমা ৰাও। সীমা ৰাও হ'ল ভাৰতৰ একমাত্ৰ মহিলা কামাণ্ড প্ৰশিক্ষক। 9 নম্বৰ প্ৰশ্ন, মহাত্মা গান্ধীৰ সমাধিস্থল ক'ত আছে? সময় আৰম্ভ। এই প্ৰশ্নৰ উত্তৰটো হ'ল দিল্লীৰ ৰাজঘাটত মহাত্মা গান্ধীৰ সমাধিস্থল আছে। 10 নম্বৰ আৰু অন্তিম প্ৰশ্নটো হ'ল, মহাত্মা গান্ধীক কোনজন ব্যক্তিয়ে গুলীয়াই হত্যা কৰিছিল? সময় আৰম্ভ। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ল নাথুৰাম বিনায়ক গোডছে।
নাথুরাম বিনায়ক গোডসে 1948 চনৰ 30 জানুৱাৰী তাৰিখে মহাত্মা গান্ধীক গুলিয়াই হত্যা কৰিছিল। বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে আজিৰ প্ৰশ্নটো হ'ল, মহাত্মা গান্ধীৰ মৃত্যুৰ দিনটোত কি দিৱস হিচাপে পালন কৰা হয়? এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্ট কৰি জনাব। আমি অহা হেতেনে শুদ্ধ উত্তৰ দিয়া প্ৰথম 10গৰাকীৰ নাম উল্লেখ কৰিম। মোৰ প্ৰশ্নকেইটা চাই যদি ভাল লাগিলে তেন্তে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু আপুনি যদি মোৰ চেনেললৈ প্ৰথম আহিছে তেন্তে এনেধৰণৰ প্ৰশ্ন উত্তৰ পাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ প্লিজ নাপাহৰিব।